গাঁৱৰে বোৱাৰী দেখাৰ পৰা এই বোৱাৰীজনী গিয়েকে বিয়া পতাৰ পিছত হা বোৱাৰী তাইৰ নাম কি আছে তাইৰ নাম অনামিকা মেধি দেখাৰে পৰা মানে আজি 7 বছৰ মান হ'ল গিয়েকে বেলেগ দুটা মুছলিম বিয়া পাতিলে পতাৰ পিছত মানে সৰু সৰু ল'ৰা ছোৱালী দুটা এবছৰতে এৰি থৈ গ'ল এৰি থৈ যোৱাৰ পৰা মানে বহুত কষ্ট বোৱাৰীজনী শাহুশহু ঘৰলৈ বাৰে বাৰে আহে অত্যাচাৰ কৰি সিহঁতে পঠিয়াই পঠিয়াই দিয়ে আজি এসপ্তাহৰ আগত আহিছে শাহুৱেকৰ বেমাৰ বুলি আহিছে আহিলে ঘৰত খেদি খেদি পঠিয়ায় মানে এনেকৈ নানান ধৰণৰ অত্যাচাৰ কৰে আৰু বোৱাৰীজনী পোহপালন দিবলৈ নিবিচাৰে আহিব আহিলে গৰু গোহালিত থ'বলৈ বিচাৰে শহুৱেকো বহুত অত্যাচাৰ কৰে আজি ডেটত আহিছিলে ঘৰলৈ অহাৰ পিছত আৰু সিহঁতে মাৰধৰ কৰিলে গাৰ কানি কাপোৰ ফালি অৱস্থা নাইকিয়া কৰিলে তাৰপিছত আমি গাঁৱৰ মানুহ চাপিলোঁ চাপাৰ পিছত আমি বোৱাৰীজনীক ন্যায় দিব বিচাৰিছোঁ আপোনালোকো ন্যায় দিব দিয়ক ন্যায় দিব লাগে দুটা সংসাৰ ল'ৰা ছোৱালী ভৱিষ্যতে বোৱাৰীজনী অলপ শান্তিয়ে থাকক আৰু মানে শহুৱেকে কোনো কাৰণত ঠাই দিবলৈ নিবিচাৰে তাৰ ননদেকজনী ঠাই দিব নিবিচাৰে তাৰ বাহিৰেও খুৰাই খুৰীয়েকৰ জীয়েকহঁতেও বহুত অত্যাচাৰ কৰিছে মোবাইল টঙনিয়া টঙনি কৰি ভাঙিছে আৰু গাঁৱৰ মানুহ অত্যাচাৰ কৰিছে সোমাই যাবলৈ নিদিয়ে গাঁৱৰ মানুহকো অলপ বেয়া অত্যাচাৰ কৰিছে আমি সেইকাৰণে মানে থানা পুলিচ চুলিচ গোটাই গাঁৱৰ মানুহ চানুহ গোটাই লৈ পেলাই বোৱাৰীজনীক আমি মানে অলপ মানে সহায় কৰিব বিচাৰিছোঁ আৰু ভৱিষ্যতেও সন্তান দুটাৰ সৈতে ঠাই দিব লাগে শহুৱেকে আৰু ল'ৰা ছোৱালী দুটা অধিকাৰ কিয় দিবলৈ নিবিচাৰে তাৰ পিতেকে বিয়া পাতিছে পিতেকৰ তেজৰ সন্তান আৰু ল'ৰা ছোৱালীকেইটা ঠাই পাবই সেইবিলাকৰ কাৰণে আজি আমি আপোনালোকৰ ওচৰত অলপ ন্যায় বিচাৰিছোঁ মানে